31 ডিসেম্বরৰ ভিতৰত সম্পত্তিৰ কৰ দিব লাগিব মহানগৰবাসীয়ে। লব লাগিব জিএমচিৰ হোল্ডিং নম্বৰ, এপিডিচিএলৰ সৈতে সংযোগ কৰিব লাগিব হোল্ডিং নম্বৰ। ডেডলাইন মিছ কৰিলে কৰ্তন হ'ব বিদ্যুৎ সংযোগ। দিল্লী, দিশপুৰ, গুৱাহাটী সৰ্বত্ৰ বিজেপিৰ শাসন। এই বিজেপিৰ শাসনৰ সময়ৰ এটা খবৰ। অৱশ্যে খবৰটো নতুন নহয়, কিন্তু খবৰটোৱে উদ্বিগ্ন কৰিব সকলোকে, কাৰণ মহানগৰবাসীৰ পকেট কিছু পাতল হ'ব, কাৰণ মহানগৰবাসীয়ে সম্পত্তিৰ কৰ দিয়াটো বাধ্যতামূলক। গুৱাহাটী মহানগৰত বসবাস কৰা প্ৰতিগৰাকী ব্যক্তিয়ে দিব লাগিব কৰ। সিয়া লাগিলে পাহাৰৰ বাসিন্দাই হওক অথবা ফ্লেটৰ বাসিন্দাই হওক, কৰ দিব লাগিব, হোল্ডিং নম্বৰ ল'ব লাগিব, অন্যথা কৰ্তন কৰিব বিদ্যুৎ সংযোগ। হোল্ডিং নম্বৰৰ লগত যদি কনজিউমাৰ নম্বৰ একো লিংক নকৰে, তেওঁলোকৰ কিন্তু লাইনটো কটা যোৱাৰ কাৰণে ইতিমধ্যে APDCLএ তেওঁলোকৰ বিভিন্ন সংবাদ মাধ্যমেৰে তেওঁলোকে জনাইছে আৰু গুৱাহাটী পৌৰ নিগমৰ পৰা আমি জনাইছোঁ, অহা 1 জানুৱাৰী তেওঁলোকৰ ঘৰৰ যদি লাইন কটা নাযায় তেওঁলোকে টেক্স চিনি যেন পৰিশোধ কৰে, তাৰ কাৰণে আমি বিনম্ৰ অনুৰোধ কৰিছোঁ। 31 ডিচেম্বৰত ডেডলাইন দি GMCয়ে আৰু কৈছে, যিসকলে 10 বছৰ ধৰি কৰ দিয়া নাই সেইসকলে 20 ডিচেম্বৰৰ ভিতৰত কৰ দিলে 50% ৰেহাই দিব GMCয়ে। উল্লেখযোগ্য যে GMCয়ে সম্পত্তিৰ কৰ আৰু অফলাইনত সংগ্ৰহ নকৰে, অনলাইনত কৰ সংগ্ৰহ কৰিব GMCয়ে। GMC propertytax.comৰ জৰিয়তে সম্পত্তিৰ কৰ প্ৰদান কৰি প্ৰতিগৰাকী মহানগৰৰ বাসিন্দাই হোল্ডিং নম্বৰ সংগ্ৰহ কৰি APDCLৰ সৈতে সংযোগ কৰিব লাগিব। অৱশ্যে অনলাইনৰ জৰিয়তে কৰ প্ৰদান কৰি হোল্ডিং নম্বৰ ল'বলৈ অসুবিধা পোৱাসকলক সহায় কৰিবলৈ GMCয়ে সেৱা কেন্দ্ৰ বহুৱাব প্ৰতিটো ৱাৰ্ডত। গুৰুত্বপূৰ্ণ কথাটো হ'ল, GMCয়ে গুৱাহাটীত আৰম্ভ কৰা এই প্ৰক্ৰিয়া ক্ৰমশঃ সমগ্ৰ ৰাজ্যলৈ বিয়পিব, কাৰণ GMCৰ এই নীতি লৈ প্ৰতিখন পৌৰসভাই সম্পত্তি কৰ লোৱাৰ বাবে চেষ্টা কৰিব। ভিডিঅ' জাৰ্নেলিষ্ট পুলকেশ পাঠকৰ সৈতে প্ৰাঞ্জল বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।